মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, প্ৰিয় বন্ধু বান্ধৱীসকল, সকলোকে মই পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আজি আমি এটা সীমাৰ পৰিধি ভাঙি অলপ বেলেগ টপিক এটা আলোচনা কৰিব ওলাইছোঁ। মই ইয়াতে লিখিছোঁ, এটমস্ফিয়াৰ অফ ভেনাস, শুক্ৰ গ্ৰহৰ বায়ুমণ্ডল। মই এইটো টপিক এনেকৈ এইকাৰণে আলোচনা কৰিব ওলাইছোঁ যে বৰ্তমান আমাৰ যিটো ক্লাইমেট চেঞ্জ হৈছে, পৰিৱেশৰ যিটো সলনি হৈছে, এই ক্লাইমেট জলবায়ু পৰিৱৰ্তন হৈছে, এইটো এটা সময়ত যায় যায় আমাৰো অৱস্থা শুক্ৰ গ্ৰহৰ দৰে হ'ব নেকি বাৰু। এতিয়া শুক্ৰ গ্ৰহত বাৰু কি হৈছে সেই কথাখিনি আলোচনা কৰিবৰ কাৰণে এটা শ্বৰ্ট ভিডিঅ' লৈ আহিছোঁ। এটা শ্বৰ্ট ভিডিঅ'ৰ যোগেদি মই এটা ডাঙৰ কথা শিকাব পাৰোঁ আৰু এটা সচেতনতামূলক নিউজ দিব পাৰোঁ। আৰু যি নহওক, যে আমাৰ যিটো ভেনাছ, ভেনাছ মানে শুক্ৰ গ্ৰহটো এটা এনেকুৱা এটা গ্ৰহ যিটো মানে সেইটো ভেনাছ শুক্ৰ গ্ৰহ যিটোৰ মানে বায়ুমণ্ডলখন, মানে যিখন আমাৰ বায়ুমণ্ডল আছে সেনেকৈ তাত বায়ুমণ্ডলখন ইমানে কাৰ্বন ডাই অক্সাইড এণ্ড কাৰ্বন মনোক্সাইড বৃদ্ধি হৈ গৈছে যে কাৰ্বন ডাই অক্সাইড এণ্ড কাৰ্বন মনোক্সাইডৰ বৃদ্ধিৰ পৰিমাণ ইমানে বেছি হৈছে, ইয়াৰ চাওকচোন মানে এটা কিবা বেলেগ পৰিৱৰ্তন আহি গৈছে। আৰু যিটোৰ ফলস্বৰূপে গ্ৰীণ হাউচ এফেক্ট, যিটো আমি সেউজ গৃহ প্ৰভাৱ বুলি কওঁ, এই গ্ৰীণ হাউচ এফেক্টৰ ফলত অনবৰতে এনেকৈ ঢেৰগুণে বিজুলী হৈ থাকে। ইয়াৰ ফলস্বৰূপে বায়ুমণ্ডলত যিটো আমাৰ ছালফিউৰিক এচিড H2SO4, এই ছালফিউৰিক এচিডৰ পৰিমাণ বাঢ়ি গৈছে। আৰু ছালফিউৰিক এচিডৰ পৰিমাণটো ইমানে বেছি আছে যে গোটেই বায়ুমণ্ডলখন ছালফিউৰিক এচিডৰ এটা ডাঠ আৱৰণ পৰি গৈছে, ডাঠ আৱৰণ আৰু ইষদ হালধীয়া কালাৰ হৈ গৈছে। আৰু এই ডাঠ আৱৰণখনৰ কাৰণে গোটেই ছালফিউৰিক এচিডেৰে গোটেই গ্ৰহটো বা ফেনাচ কি হৈ আছে, আবৃত হৈ আছে। গতিকে যিহেতু এনেকুৱা এটা কেমিকেল ছিটুৱেশ্যন বুলি ক'ব লাগিব, গতিকে তাত নিশ্চয় জীৱ জীয়াই থকাটো অসম্ভৱ বা জীয়াই থাকিব নোৱাৰিব। গতিকে শুক্ৰ গ্ৰহত জীৱ যে পাম তাৰ কোনো সন্দেহ নাই বা আমি নাপাম। এতিয়া মই কথাখিনি এইকাৰণে ক'ব গ'লোঁ যে আমাৰ বৰ্তমান যিটো ক্লাইমেট চেঞ্জ হৈছে, এই ক্লাইমেট চেঞ্জত আমাৰ বৰ্তমান গ্ৰীণ হাউচ গেছেছ ইমান বৃদ্ধি হৈ গৈছে। আৰু এটা সময়ত আমাৰ ইয়াত এচিড ৰেইনৰ মাত্ৰাটো বেছি হৈ যাব আৰু এটা সময়ত আমাৰ বায়ুমণ্ডলটো কি হৈ যাব, এচিড আৱৰণ পৰিব। তেনেকুৱা পৰিৱৰ্তন যাতে নাহে তাৰ কাৰণে আমি এতিয়াৰ পৰাই অলপ সাৱধান হ'ব লাগিব। গতিকে যিমান পাৰি সিমান প্ৰদূষণ মুক্ত কৰি থাকক আৰু নিজৰ স্বাস্থ্য আৰু আমি নিজেই বৰ্তি ৰাখোঁ, তথা আমাৰ ফিউচাৰ জেনেৰেশ্যনবিলাকৰ কাৰণে আমি যাতে এখন সুন্দৰ নিকা পৰিৱেশ দি যাব পাৰোঁ, তাৰ কাৰণে আমি সকলোৱে একগোট হৈ ক্লাইমেটৰ প্ৰতি সচেতনতামূলক কাম কাজ কৰি লগতে হাতে কামে কৰি দেখুৱাব লাগিব। যি নহওক, এই শ্বৰ্ট ভিডিঅ'টো লৈ মই এই টপিকটো লৈ আহিছিলোঁ আৰু আশা কৰোঁ সকলোৱে ভাল পাইছে। আৰু যদি ভাল পাইছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি জনাব কেনে পালে, আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধু বান্ধৱীলৈকে। লগতে যদি মোৰ চেনেলটো নতুনকৈ আহিছে, ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিল। ধন্যবাদ, থেংকছ ফৰ ৱাচিং।